বাবু জনক তা আয় বহির্ভূত সম্পত্তি সে ঠুড় করছেন তাঁর চাকির কাল ভিতরে তা দরমা কেতো কেবে সে চাকি আর নয় সরকার গঠন করে লাঞ্চখোর এবং দুর্নীতিখোর অফিসর মান উপরে ভিজিলা ছাট পকাওছে তবে যেভাবে ভাবে জনে পরে জনে ইঞ্জিনিয়র এবার ভিজিলান্স হাতের ধরা পড়ুটি তবে আজ যে রয়েছেন কটক ও বিসি চিফ ইঞ্জিনিয়র যে রয়েছেন প্রদীপ রথ তাঁর বারটি স্থানের এককালীন রেড করুছি ভিজিলান্স টিম তবে তাভাবে কেজি অধিক সুনা জবত করাছি এবং অঠাশি লক্ষ টাকার ফিক্সড ডিপোজিট্র মনি রিসিপ জবত করাছি তা সহর কগজপত্র কথা কুতু বিভিন্ন প্রকার কাজপত্র এবার জবত করেছি ভিজিলান্স টিম তবে সেই কাজপত্র হি আনেক তথ্য হাসল করেপার ভিজিলা কিনা আপনার জাঁথে যেভাবে ভাবে তাঁক আউ চকি কা আঠম থাকে তই এই আঠ মাছ পূৰ্বে ভিজিলাঞ্চৰ টিম যেতিয়া আজি ভোট সময়ত ঘৰে ভদ্ৰ কথা কোৱতু যা কুন্তু খোৰ্ধা ঢেঙানা এইচব জাগে যেতিয়া ৰেড কৰিছিল তে সেইটো হি জনা এই বাবু জয় বহিভূত সম্পত্তি সেই ঠোল কৰি কা ভিতৰত দৰমা কেতিয়া কেৱেশ আৰম্ভ কৰিলে এই চব দিগু ভিজিলা টিম ছানবিন আপোনাৰ জানি থে পূৰ্ব লয়ৰ শুক্টেল প্ৰকল্পৰ যি চিফ কনষ্ট্ৰকচন ইঞ্জিনিয়ৰ ছিলে তাৰে যেতিয়া ৰেড কৰা তৰু এই পোৰা পোৰা প্লট পুড়া পুড়া মধ্য ঠাব করে ভিজিলান্স টিম তবে আপনার দেখুন কেউভাবে ভাবে বিভিন্ন প্রকার ব্যাংক রয়েছে যে ব্যাঙ্ক মনি রিসিপ্ট এবার ঠাব করেছে ভিজিলান্স টিম এই মনি রিসিপ মাত্র যেভাবে ভাবতে যা সূচনা দিয়েছে ভিজিলান্স টিম অঠাশি লক্ষ টাকার এই মনি রিসিপ তবে নিশ্চিত ভাবে বাবু জনক তাঁর চাকরি কাল ভিতরে যেভাবে ভাবে সরকারি কর্মচারী লে যেভাবে ভাবে পূর্ব কেমিতি কমিটি করে এমন লে পূর্ব সরকারের এনে গেলাপু লেপি পূর্ব সরকার আখি এ উপরে পড় ন যেত মোহন সরকার রাজ্যের যেত বিজেপি সরকার গঠন হয়েছে সেতবে ভিজিলাঞ্চ পূৰা আকচন মুড কু আছে যোনভাৱে ভাৱে তাৰ ঘৰে যোন মানে দুৰ্নীতিখোৰ অফিচৰ অতি যি মানে পূৰ্ব চৰকাৰে দুৰ্নীতিপ দুৰ্নীতি কৰি চালু লাঞ্চপ লাঞ্চ নেওচালুমান কেনে পূৰা টাৰ্গেট মোড কু আছিল সেই ভিজিলা পূৰা আকচন মুড কু আছে ভিজিলাঞ্চ পূৰা গোডেই গোডেই ধৰক তে নিশ্চিতভাৱে আপোনাৰ দেখন্তু যি ক্ৰছৰ য়ুনিট ৰ ক্ৰছৰ য়ুনিটে কোটি অধিক টকা যিভাৱ ভাৱে মানে বিনিযোগ কৰি দুই জেচিপি আৰু এছালেটৰ যি মেচিন জবত কৰা কোটি অধিক টকা হ'ব তাৰ বাবু জেভেল ভাৱেৰে চিফ যদিচনা চিফ ইঞ্জিনিয়ৰ ছে বিচি চি কটকৰ এধীনৰে আপোনাৰ জাতিবে কটক যাপুৰ জগতসিংপুৰ যি ভাৱে এইচব জাগা এইচব জিলা এধীনৰে যোন চবু কনষ্ট্ৰকন কাম হে এই বাবু বা এই ইঞ্জিনি জীনত হু তাৰ নিশ্চিত ভাৱে কেনে এটা পাৰিলে এতিয়া টকা কেমি ঠোল কৰি পাৰিলে এতে সম্পতি কেমি ঠোল কৰি পাৰিলে যিভাৱ ভাৱে আজি আইন মন্ত্ৰী যোনভাৱে প্ৰত্ৰিয়া দেখিছো এই চৰকাৰে যোন মানে দুৰ্নীতি কৰবে যিমানে যাঞ্চ খোৰ ৰ বিৰোধীৰে দৃঢ় কাৰ্যানুষ্ঠান গ্ৰহণ কৰা ছনীতি কৰবে সেই বিৰোধেৰে দৃঢ় কাৰ্যানুষ্ঠান গ্ৰহণ কৰা দেখোন পূৰ্বুৰু কলাহি জনে বিৰাপিছিলে ল'য়াৰ শুক্তল প্ৰকল্পৰ যিয়ে ঠাই আপোনাৰ দেখি থৈ পূৰ্বৰে সেই গে'ল পুঁ টি ভিজিলাঞ্চ টিম গিৰিফ কৰিণ্ডৰে আনিব যোজনা কৰাই ইয়ে যেতিয়া কটকৰ যি অবি চি চি ৰ আন চিফ ইঞ্জিনিয়ৰ ৰদীপ ৰত ইয়ে পূৰ্বৰ গে'লা পু টে বুলি যাৰ সূচনা আছুৰি তে নিশ্চিত ভাৱে মোহন চৰকাৰ যেতিয়া আকশন মুড কু আছিল ভিজিলা টিম যেতিয়া আকচন মুড কেইবা দেখিব বাকী ৰবুকৰ আপোনাৰ দেখন্ত সবড় কথা হ'ল আপোনাৰ সুনাৰূপা দেখুওঁ তাৰ কাগজ পত্ৰ দেখু বেয়া বা যাগজপ পত্ৰ দেখুওঁ তে আপোনাৰ ঘৰৰ ইণ্টৰনেট ডিজাই দেখন্তু যি ডিজাইন ৰ আপোনাৰ এইটো অনুমান কৰি পাৰুৰে এই বাবু জানক কেনে চৰকাৰ ৰাজকোষৰু টকা হড় কৰিবি কেনে নিজৰ বিস্তাৰ কৰু জমি জমা বঢ়িয়ে তে নিশ্চিতভাৱে মোহন চৰকাৰ আচন মোড কৈছিল ইয়াৰ পৰৱৰ্তী সময়তে যি মানে দুৰ্নীতি ঘোৰে অফিচৰ অহা যি মানে লাঞ্চ ঘৰ অফিচৰ অতি যাবলৈ আইন মন্ত্ৰীকৰ আপোনাৰ প্ৰতক্ৰিয়া শুনুবে আইন মন্ত্ৰী মই এইমান জিৰ' টলেৰেন্স ব্যৱস্থা কৰাডা যাব নাই যোনভাৱ ভাৱেৰে